নমস্কাৰ মই মনীষা দত্ত আপোনালোকৰ কাৰণে লৈ আহিছো এটা নতুন ভিডিও ইয়াতে আপোনালোকে গুণোৎসৱৰ ক্লাস 1 ৰ পৰা ক্লাস 5 লৈ সকলো কোৱেশ্চন পেপাৰ পাই যাব আৰু ইয়াতে সকলো কোৱেশ্চনৰ আনসাৰ মই ইয়াতে দিয়া নাই আৰু আপোনালোকে যদি ভাবে আনসাৰো লাগিব তেনেহলে মোক কমেন্টত জনাই দিব তেতিয়া মই অতি সোনকালে আপোনালোকৰ বাবে আৰু এটা ভিডিও বনাই লৈ আহিম আৰু যদি মোৰ ভিডিওটোৰ দ্বাৰা আপোনালোকৰ কিবা সহায় হৈছে বা আপোনালোকৰ ভাল লাগিছে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ